গুড মৰ্ণিং এভৰি ওৱান আশা কৰোঁ সকলোৰে দিনটো ভাল হওক লগতে আপোনালোকেও আশীৰ্বাদ কৰিব যাতে মোৰো দিনটো শুভ হ'ল ৰাতিপুৱা উঠিলেও ৰাতিপুৱা মানে আজি অলপ দেৰি হ'ল যিহেতু এওঁ নাছিলে ঘৰত এওঁ ডিউটিৰ কাৰণে বাহিৰত গৈছে অলপ আউট আউটচাইডত ডিউটি পৰিছে চ' তেওঁ তাতে গ'ল যোৱা তেতিয়াও নাহিলে আৰু এতিয়াও অহা নাই তেওঁ ইভিনিং হ'ব চাগৈ সন্ধিয়া খুব সম্ভৱ সন্ধিয়াৰ আগে আগে পাবহি আৰু আজি চ' কি ক'ব কাম চাম নাই আৰু সেইকাৰণে আমি মাহ নিজে পূৰা নটা বজালৈকে খোলোঁ যিহেতু বৰষুণো পৰি আছিলে খুব ধুনীয়া এটা ৱেটাৰ আছিলে চ' আমি ৰাতিপুৱা নটালৈকে খুলোঁ তাৰপিছত উঠিলোঁ উঠি মই গা পা ধুই তাইকো খোৱা জলপান দিলোঁ দি মেলি লৈ এতিয়া আৰু মই নিজে গা চা ধুলোঁ ধুই তাইকো ধুৱালোঁ আৰু অলপ প্লাছ গোঁসাই সেৱাও কৰিলোঁ আৰু এতিয়া ভাবিছোঁ কিবা আৰু খোৱা যোগাৰ কৰোঁ কি আৰু আৰু এইফালে আমাৰ হলিজামনো বহু বহি কিবা খাই আছে হেল্ল' আৰু এইফালে মই মাত্ৰ গোঁসাই সেৱাই কৰি উঠিলোঁ আৰু তেনেকৈ খাই আছে টিভি চাই যায় সেয়াই আৰু কাম আজি বিশেষ একো নাই যিহেতু এওঁ থাকিলে কাম বহুত ওলায় ঘৰখনত এওঁ নাথাকিলে একদম কাম মানে নাথাকেই বুলি ক'ব পাৰে চ' সেয়াই আৰু এতিয়া মই ইটো সিটো কামবিলাক কৰোঁ ঘৰৰ ঘৰৰ মানে এতিয়া বিশেষকৈ মই কিটচেনত যাম খোৱা বনাম আজি ভাবিছোঁ দিনটোৰ কাৰণে এটা মিনি ব্লগ বনাম চাওঁ কিমান কি কৰিব পাৰোঁ আৰু আজি মই এনেকৈ অলপ হাজিকা ফিল্ডৰ এটা কা ৰিজন আছে ৰিজনটো হৈছে কি মই মানে অলপ যেনেকৈ থাকোঁ ন আৰু মানে কি ৰ এণ্ড ৰিয়েল আৰু মোৰ যিবোৰ ভিডিঅ' মই যেনেকৈ থাকোঁ তেনেকৈয়ে ভিডিঅ'জবিলাক বনাই দিওঁ চ' মোক মানে ঘৰৰ ফেমিলি আমাৰ ৰিলেটিভছ এনেকৈ খুব ভালেই পাৰে তো ইমান হ'লেও হ'লেকৈ এনেকৈ ভিডিঅ'জবিলাক বনাওঁ বেলেগ মানুহে চাবিচোন ইমান ধুনীয়াকৈ বনায় একদম খাজি কাছে হ'ল ঠিক আছে আজি খাজি কাচি এটা ভিডিঅ' বনাই চাওঁ কেনেকুৱা লাগে সেই ওপৰৰ মই ভিডিঅ' কৰি আছোঁ ওপৰৰ মানে উইণ্ড' খুলিবলৈ চাই আছোঁ চ' এনেকৈ আৰু অলপ খাজি কাচি লৈছোঁ আপোনালোকে আৰু ক'বচোন কেনেকুৱা লাগিছে কিন্তু মই ইমান ভাল নাপাওঁ ইমান বেছি মানে ঘৰত ইমান ভাল এনেই ক'বালৈ গ'লেও মই খুব চিম্পলতে যাওঁ বেছি মানে মেকআপ ষ্টাইল মোৰ কাৰণে মানে ইম্পচিবল এটা কাম মই ভাল নাপাওঁ ইমান বেছি মেকআপ চেকআপ কৰি যিমান পাৰোঁ নে ৰিয়েলকৈ ঠিকেই ভাল লাগে ন কেমেৰাটো যিটো আছোঁ সেইটোৱেই আৰু মানে কেনেকুৱা তথাপিও অলপ ট্ৰাই কৰি আছো চাওঁ কি হয় চ' ঠিক আছে দিয়ক এতিয়া মই কিটচেনত যাওঁ কি বনাওঁ দেখাম বাৰু অকণমানকৈ ঠিক আছে অ'কে আকৌ লগ পাম দেইবা এতিয়া কোৱা এটাই কাৰণ দেখিছে ছোৱালী যে এইবোৰে কাৰণ মই যে অলপ আৰু এয়া পইতা ভাতৰ কাৰণে আলু ভাজি আছোঁ আৰু আনফালে এয়া লাঞ্চৰ কাৰণেও ৰেডি কৰি ৰাখিছোঁ ভাত পানী বনাই কৰি আজৰি মানে ৰাতিপুৱা পইতা ভাত খালোঁ তাৰপিছত আকৌ দুপৰীয়া লাঞ্চ চাঞ্চ ৰেডি কৰিলোঁ এওঁ যিহেতু আহি পাব আৰু এতিয়া মই খাব লৈছোঁ এক কাপ গাখীৰ চাহ তাৰপিছত একাপ মই গাখীৰ চাহ খাওঁ আৰু এইফালে তাই চিপ্ছ খাই আছোঁ হেল্ল' বুলি কোৱাচোন জানো কোৱা নোকোৱা তাই খাই আছে চিপ্ছ আৰু মই চাহ খাই আছোঁ দেই তাৰপিছত আকৌ দিনটো এনেকৈ অকণ অকণ পাৰিলে চাম এতিয়া আবেলি পাঁচ বাজি গৈছে পাঁচ বাজি পোন্ধৰ পোন্ধৰ মিনিট হৈছে আৰু মই এতিয়া মানে কি গৰমটো বহুত ইয়াতে চ' মই আকৌ এবাৰ মই এবাৰ মই চুলি তুলি ধৰোঁ তাৰপিছত সেয়ে আৰু যিকোনো মানুহতো কৰি আছে এতিয়া আকৌ কি আৰু কাম বহুত একো নাই বুলিয়ে ক'ব পাৰি ভাবিছোঁ নতুন নতুন কাম কেইটামান ষ্টাৰ্ট কৰিম কিন্তু যিকোনো মানুহৰ পৰা কিছুমান কাম কৰিবলৈ মোৰ অলপ অসুবিধা হয় ত' চাওঁ অঁ মানে এনেই বেছিটো অশান্তিও লাগিছে বাৰু ত' সেয়াই আৰু কিবা এটা কৰিম বুলি ভাবি আছোঁ কি কৰোঁ কি কৰোঁ মানে কাম অলৰেডি মই কথা পাতিছোঁ কিন্তু মানে কি যিটো কাম মই কৰিম বুলি মনতে ভাবিলেই আগবাঢ়িছিলোঁ কিন্তু এতিয়া কি হ'ল বাচ্ছাটো নিব নিদিয়ে তাতে তো এতিয়া যিকোনো মানুহ ইমানো ডাঙৰ নহয় যে মই তাইক থৈ যাম আৰু দেউতাকৰ ডিউটিটো জানি আপোনালোকে কেতিয়াবা যদি মৰ্ণিং কেতিয়াবা ইভিনিং কেতিয়াবা নাইট চ' একতো মই অকলে থৈ যাব নোৱাৰোঁ আৰু এতিয়া লৈয়ো যাব নোৱাৰোঁ থৈও যাব নোৱাৰোঁ মানে সেয়াই আৰু এনেকুৱা দুমোজাত পৰি গ'লো কাৰণে মোৰ এতিয়া সেই যোনটো কাম মই শিকিম বুলি ভাবিছিলোঁ মানে যোনটো কৰ্চ কৰিম বুলি ভাবিছিলোঁ সেই কোৰ্চটো মোৰ এতিয়া নহ'ব যেন লাগিছে সেয়ে আৰু চাওঁ কি হয় মনটো সেইটো কাৰণে মনটো অলপ বেয়াও লাগি আছে বাৰু তথাপিও চাওঁ কি কৰিব পাৰোঁ সেয়াই আৰু এতিয়া সংখ্যা হ'ল মানে চ' জীৱানৰ কিবা এটা খাওঁ খাওঁ লাগিছে মোক কৈ আছে অ মা কিবা এটা খাওঁ কিবা এটা খাওঁ এনেও তাই আজিকালি ভোকটো অকণমান বেছিয়ে হৈছে কিন্তু নাখায় দেই অকণ চেলেকে আৰু তথাপিও মই যিমান পাৰোঁ তাইক বনাই বনাই দিবলৈ ট্ৰাই কৰোঁ এতিয়া মই বনাব লৈছোঁ ৰ'বা দেখাই আছোঁ ইয়াত ড্ৰাই ফ্ৰুটছ মই এনেকৈ কাটি ল'ম সৰু সৰুকৈ সেইকেইটা লৈছোঁ আৰু কিবা কিবি তাৰপিছত এইটো চেৱৈ চ' মই এতিয়া তাইক চেৱৈ বনাই দিম ড্ৰাই ফ্ৰুটছ দি পেলাই মই এয়া চেৱৈখিনি ভাজি আছোঁ আৰু মই লগতে ইয়াত ড্ৰাই ফ্ৰুটছ যিখিনি কাটি লৈছিলোঁ গোটেইখিনি দি দিলোঁ আৰু মই ঘি দিছোঁ এইটো ঘি পাৰচ এইটো ঘি দি মই ভাজিছোঁ দেই আপোনালোকে ইচ্ছা কৰিলে ৰিফাইনতো ভাজিব পাৰে বা বিভিন্ন ধৰণৰ ঘৰ পৰা ভাজিব পাৰে অ' ৰ'বা ৰ'বা চাবা দিলোঁ পাহৰি থাকিলোঁ দেখাবলৈ গাখীৰ দিছোঁ তাৰপাছত চেৱে বনাই খাই মেলি ললোঁ আৰু সন্ধিয়া সময়ত মই বোলো যিকোনো মানুহক আহাচোন চুলিক তেল অলপ খান্দি দিওঁ আৰু মানে এয়া চাওকচোন নিজে নিজে তেল খান্দি আছে মই মানে খান্দি দিয়াতো তাই পচন্দ নাই হোৱা তাই নিজেই তেল লগাইহে এনেকৈ চ' আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আকৌ লগ পাম দেই বাই